studio moy porina e muhurtot loi ahisu onno ta khobor oboidho swami hojai jake take ghoror pra uthayani arokhe ji atokra prokriya obyahot rakhise e obyahot ei prokriyar babe arokhe arokhe biruddhe gusotra hobo aro arokhe bhoribo lagibo kuti kuti taka aro ei gusor torar babe gusor toribo ar biruddhe jamser talukdare kun ei jon jamser talukdar loi ahisu hobike অবৈধ স্বামী বুলি মিছা অভিযোগত উঠায় না আৰক্ষীৰ বিৰুদ্ধে মানহানিৰ গুছৰ জ্যেষ্ঠ অধিবক্তা জামছেৰ তালুকদাৰ হংকাৰ অবৈধ স্বামী সজাই মিছা অভিযোগ উঠায় না আৰক্ষীৰ বিৰুদ্ধে হ'ব মানহানিৰ গুছৰ মাটিবাৰী বিক্ৰী কৰি আৰক্ষীয়ে ভৰিব লাগিব কোটি কোটি টকা এনেদৰে এটা হংকাৰ প্ৰদান কৰিছে এগৰাকী জ্যেষ্ঠ অধিবক্তাই আৰু ইয়াৰ বাবে দায়ী হ'ব অসম চৰকাৰ আইন নামানি যধে মধে অবৈধ স্বামী বুলি ধরার পৰা বিৰত থাকক আৰক্ষী এনেদৰে এতিয়া হংকাৰ দিছে এগৰাকী অধিবক্তাই অভিযানৰ নামত আৰক্ষীয়ে মানুহৰ সংখাৰত আউল নলগাব আৰু তদন্তৰ অন্তত নিৰ্দোষী হলে আৰক্ষীৰ ওপৰত চলিব মানহানি আৰু তদন্তৰ অন্তত নিৰ্দোষী হলে বাল্য বিবাহৰ পাৰ্ট 2 কেলে আৰু চলাব লাগে প্ৰশ্ন কৰিছে এগৰাকী অধিবক্তাই সংখার কৰি আছে সন্তান আছে সেই বিয়া কেনে কই অবৈধ হ'ব পাৰে এনেদৰে এটা প্ৰশ্ন উত্থাপন কৰিছে আৰু অবৈধ স্বামী সন্দৰ্ভত জ্যেষ্ঠ অধিবক্তা জামছেৰ তালুকদাৰে এনেদৰে মন্তব্য কৰিছে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ৰাজ্যত অব্যাহত আছে অবৈধ স্বামীৰ বিৰুদ্ধে অভিযান যিসকল বাল্য বিবাহ কৰিছিলে সেইসকল স্বামীৰ বিৰুদ্ধে ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে এনে সময়তে এগৰাকী অধিবক্তাই সৌখিদিনা কৈ গৈছিল যে এই বিবাহ অবৈধ নহয় 15 বছৰৰ পাছত প্ৰতিগৰাকী মুছলিম যুৱতীয়ে বিবাহ পাশত আবদ্ধ হ'ব পাৰিব এই কথা উল্লেখ কৰিছিলে কিন্তু এই কথা উল্লেখ কৰাৰ পাছত আজি পুনৰ এক আন এক বিস্ফোৰক প্ৰশ্ন কৰিছে আৰু বিস্ফোৰক হুংকাৰ দিছে বুলি ক'লে ভুল নহয় কিয়নো দেখিবলৈ পোৱা গৈছে যে ইয়াৰ বাবে দায়ী হ'ব চৰকাৰ বুলি কৈছে অবৈধ যিসকল বিবাহ পাশত আবদ্ধ হৈছিলে অবৈধ বিবাহত যিসকল আবদ্ধ হৈছিলে বাল্য বিবাহ যিসকলে কৰাইছিলে সেইসকলক অবৈধ স্বামী বুলি ইতিমধ্যে যিহেতু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই আৰক্ষীসকলৰ বিৰুদ্ধেও গোচৰ তৰা হ'ব বুলি ইতিমধ্যে উল্লেখ কৰিছে আৰু এইসকল আৰক্ষীৰ বিৰুদ্ধে গোচৰ তৰা হ'ব আৰু এইসকল আৰক্ষীয়ে নিজৰ মাটি বাৰী সম্পত্তি বিক্ৰী কৰি হ'লেও ভৰিব লাগিব কোটি কোটি টকা এনেদৰে এতিয়া উল্লেখ কৰিছে আমাৰ হাতত জামছেৰ তালুকদাৰ মন্তব্য আছে আমি মন্তব্য আগবঢ়াইছোঁ সংখানত গৈ বিধি পতালি নিদিব আৰু যদি মতে এৰেষ্ট নকৰিব ইতিমধ্যে যিবোৰ কেছ ইতিমধ্যে চাৰ্জশ্বিট হৈছে সেইবোৰ কেছ মোৰ 100% মই কনফিডেন্সলি ক'ব পাৰোঁ যে আইনৰ ঊৰ্ধত নপৰে বুলি জুডিশিয়েলৰ মতে পুৰা আস্থা আছে বিশ্বাস আছে যে সেইবোৰ কেছত কেতিয়াও কনভিকশ্যন নহ'ব এতিয়া যিবোৰ কেছত কনভিকশ্যন নহ'ব লৰা বা লৰাৰ দেউতাক ছোৱালীৰ দেউতাক যেতিয়া তিনিজনে বিশেষকৈ আছামী হয় সেইবোৰ যেতিয়া বা কাজী যিবোৰ যেতিয়া ওলাই যাব ভিক্টিমে যেতিয়া ছাপোৰ্ট নকৰিব ভিক্টিমে মেডিকেলি কোনো প্ৰুফ নাই 164 যেতিয়া ছাপোৰ্ট নকৰিব ষ্টেটমেণ্ট যেতিয়া ছাপোৰ্ট নকৰিব সেই ক্ষেত্ৰত কি হ'ব মই ইয়াৰ আগতে কৈছিলোঁ যে VDP চেক্ৰেটাৰীবিলাক আৰু যিবোৰ পুলিচ বিষয়া যিবিলাক গোচৰ দিছে বা গোচৰ তদন্ত কৰিছে এওঁলোকে মাটি বাৰী বিক্ৰী কৰি হ'লেও গোচৰ মানহানি কেছত পৰিব মাটি বাৰী বিক্ৰী কৰি হ'লেও কৰোৰ কৰোৰ টকা ভুগিব লাগিব আৰু এইটোৰ কাৰণে দায়ী হ'ব অসমৰ চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী চাহ জগৰীয়া হ'ব এই কাৰণে সংখানত গৈ বিধি পতালি নিদিব আৰু যদি মতে এৰেষ্ট নকৰিব ইতিমধ্যে যিবোৰ কেছ ইতিমধ্যে চাৰ্জশ্বিট হৈছে সেইবোৰ কেছ মোৰ 100% মই কনফিডেন্সলি ক'ব পাৰোঁ যে আইনৰ ঊৰ্ধত নপৰে বুলি জুডিশিয়েলৰ মতে পুৰা আস্থা আছে বিশ্বাস আছে যে সেইবোৰ কেছত কেতিয়াও কনভিকশ্যন নহ'ব এতিয়া যিবোৰ কেছত কনভিকশ্যন নহ'ব লৰা বা লৰাৰ দেউতাক ছোৱালীৰ দেউতাক যেতিয়া তিনিজনে বিশেষকৈ আছামী হয় সেইবোৰ যেতিয়া বা কাজী যিবোৰ যেতিয়া ওলাই যাব ভিক্টিমে যেতিয়া ছাপোৰ্ট নকৰিব ভিক্টিমে মেডিকেলি কোনো প্ৰুফ নাই 164 যেতিয়া ছাপোৰ্ট নকৰিব ষ্টেটমেণ্ট যেতিয়া ছাপোৰ্ট নকৰিব সেই ক্ষেত্ৰত কি হ'ব মই ইয়াৰ আগতে কৈছিলোঁ যে VDP চেক্ৰেটাৰীবিলাক আৰু যিবোৰ পুলিচ বিষয়া যিবিলাক গোচৰ দিছে বা গোচৰ তদন্ত কৰিছে এওঁলোকে মাটি বাৰী বিক্ৰী কৰি হ'লেও গোচৰ মানহানি কেছত পৰিব মাটি বাৰী বিক্ৰী কৰি হ'লেও কৰোৰ কৰোৰ টকা ভুগিব লাগিব আৰু এইটোৰ কাৰণে দায়ী হ'ব অসমৰ চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী চাহ জগৰীয়া হ'ব এই কাৰণে